My dear friends, once again, welcome to my YouTube channel. So, my dear friends, as I am asking the most important Assam history questions, I will tell you that I am going to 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 tell you that Who was the Mughal commander at the Battle of Saraighat? Saraighat or Ronald Mughal Khanapati Konasil? তো ইয়ারে শুদ্ধ উত্তর হবো রামসিং আছিল হরাইঘাট যুদ্ধত মোগলর সেনাপতি তো এটাই আছে নেক্সট কোশ্চেন লই স্কিপ না করে গটেখানি চাই থাকি বন্ধু সকল কোশ্চেন নাম্বার 2 আইছো দিয়া আছে হোয়েন ওয়াজ মনিরাম দেওয়ান হ্যাংড মনিরাম দেওয়ানা কেতিয়া ফাঁসি দিয়া হৈছিল তো ইয়ারে শুদ্ধ উত্তর হবো 26 ফেব্রুয়ারি 1858 চনত মনিরাম দেওয়ানক ফাঁসি দিয়া হৈছিল তো এটাই আছে নেক্সট কোশ্চেন লই দিয়া আছে হু ওয়াজ দ্য কমান্ডার অফ দ্য আহোম আর্মি এট দ্য ব্যাটেল অফ সরাইঘাট সরাইঘাটৰ ৰণত আহোমৰ সেনাপতি কোন আছিল তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব লাচিত বৰফুকন আছিল আহোমৰ সেনাপতি তো এতিয়া আছে নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 4 দি আছে হু বিল্ড দা মক্কা মস্ক ফাউণ্ড ইন হাজৰ পোৱা মক্কা মছজিদটো কোনে নিৰ্মাণ কৰিছিল তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব সুজা উদ্দিন মোহাম্মদ শাহ হাজত অবস্থিত পোয়া মক্কাটো নির্মাণ করেছিল সুজা উদ্দিন মোহাম্মদ শাহ এটা আছে নেক্সট কোশ্চেন লই কোশ্চেন নাম্বার 5 দিয়া আছে হোয়েন ওয়াজ কুশল কোর হ্যান্ড কুশল কোর কেতিয়া ফাঁসি দিয়া হয়েছিল তো ইয়ার শুদ্ধ উত্তর হব 15 জুন 1943 চনত কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিল এতিয়া আছে নেক্সট কুৱেশ্যন লৈ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় বহুতো এক্সামত আহিছে আমাৰ অসমৰ তো এতিয়া আছে কুৱেশ্যন নম্বৰ 6 লৈ দিয়া আছে হু ইজ কিং অফ আসাম পাৰ্টিচিপেটেড ইন দ্য বেটেল অফ মহাভাৰত মহাভাৰতৰ যুদ্ধত কোনজন অসমৰ ৰজাই অংশগ্ৰহণ কৰিছিল তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব ভগদত্তই ভগদত্তই মহাভাৰতৰ যুদ্ধত অংশগ্রহণ করেছিল অসমৰ পৰা এতিয়া আছে নেক্সট কোশ্চন লৈ কোশ্চন নম্বৰ 7 দি আছে হু মেৰিড উষা দ্য ডটাৰ অফ দ্য কিং অফ বান বান ৰজা জিয়ৰী উষাক কোনে বিয়া কৰাইছিল তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব অনিৰুদ্ধই বান ৰজা জিয়ৰী উষাক বিয়া পাতিছিল এতিয়া আছে নেক্সট কোশ্চন লৈ কুৱেশ্যন নম্বৰ 8 লৈ আহিছোঁ কুৱেশ্যন নম্বৰ 8 দি আছে হু ৱাজ দ্য ফাৰ্ষ্ট আসামিজ ফিল্ম মেকাৰ অফ আসাম অসমৰ প্ৰথম অসমীয়া চলচ্চিত্ৰ নিৰ্মাতাগৰাকী কোন কোন আছিল তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথম অসমীয়া চিনেমা নিৰ্মাণ কৰিছিল তো এতিয়া আছে নেক্সট কুৱেশ্যন লৈ কুৱেশ্যন নম্বৰ 9 লৈ আহিছোঁ কুৱেশ্যন নম্বৰ 9 দি আছে হু ইজ দ্য মিউজিক ডিৰেক্টৰ অফ দ্য ফিল্ম চামেলি মেম চাহাব চামেলি মেম চাহাব কথা ছবিখনৰ সংগীত পৰিচালক কোন ইয়াৰে শুদ্ধ উত্তৰ হ'ব ডক্টৰ ভূপেন হাজৰিকাই চামেলি মেম চাহাব কথা ছবিখনৰ সংগীত পৰিচালক আছিল মিউজিক ডিৰেক্টৰ তো এতিয়া আছে নেক্সট কুৱেশ্যন লৈ কুৱেশ্যন নম্বৰ 10 লৈ আহিছোঁ কুৱেশ্যন নম্বৰ 10 দি আছে হু ৱাজ দ্য ফাৰ্ষ্ট অথৰ অফ আসামিজ ফিকশ্যন প্ৰথম অসমীয়া কথা কবিতাৰ ৰচক কোন তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব যতীন্দ্ৰনাথ দুৱৰাই হৈছে অসমৰ প্ৰথম অসমীয়া কথা কবিতাৰ ৰচক যতীন্দ্ৰনাথ দুৱৰা
তো এতে আছে নেক্সট কোশ্চেন লই কোশ্চেন নাম্বার 11 লই আইছো 11 অফ দি আছে হোয়াট ইজ দ্য নেম অফ দ্য ফার্স্ট আসামিজ শর্ট স্টোরি প্রথম অসমীয়া চুটি গল্পটোৰ নাম কি তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব সেউতি হৈছে প্ৰথম অসমীয়া চুটি গল্প এতে আছে নেক্সট কোশ্চেন লই কোশ্চেন নাম্বার 12 দি আছে হোয়াট ইজ দ্য ফার্স্ট আসামিজ রোমান্টিক পয়েম প্রথম অসমীয়া রোমান্টিক কবিতাটো কি তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব বনকুঁৱৰী হৈছে প্ৰথম অসমীয়া ৰোমান্টিক কবিতা বনকুঁৱৰী এতিয়া আছে নেক্সট কুৱেশ্যন লৈ কুৱেশ্যন নম্বৰ 13ত দি আছে হু ইজ নোন এজ দ্য নভেল এম্পেৰৰ অফ আসাম লিটাৰেচাৰ আসামিজ লিটাৰেচাৰ অসমীয়া সাহিত্যৰ উপন্যাস সম্ৰাট বুলি কাক জনা যায় তো ইয়াৰে শুদ্ধ উত্তৰ হ'ব ৰজনীকান্ত বৰদলৈক অসমীয়া সাহিত্যৰ উপন্যাস সম্ৰাট বুলি জনা যায় মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ বহুতো এক্সামত আহি আছে এইবিলাক প্ৰশ্ন তো এতিয়া আছে নেক্সট কুৱেশ্যন লৈ কুৱেশ্যন নম্বৰ 14ত দি আছে হু ইজ দ্য অথৰ অফ দ্য নভেল মিৰি জীয়ৰী অৰ্থাৎ মিৰি জীয়ৰী উপন্যাসখনৰ লেখক কোন ইয়াৰে শুদ্ধ উত্তৰ হ'ব জানিলে কমেণ্টকৈ জনাওক খুবেই ইম্পৰ্টেণ্ট হয় এইটো কুৱেশ্যন তো ইয়াৰে লেখকজন হ'ব লেখকজন হ'ল ৰজনীকান্ত বৰদলৈয়ে মিৰি জীয়ৰী নামৰ উপন্যাসখন লিখিছিল তো বন্ধু বন্ধুসকল এইখিনি আছে আজি ভিডিওটো যদি ভিডিওটো ভাল লাগে তেন্তে লাইক কৰিব নাপাহৰিব আৰু এনেধৰণৰ ৰেগুলাৰ ভিডিঅ' পাই থাকিলে চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব বন্ধু বন্ধুসকলক শ্বেয়াৰ কৰক কমেণ্ট কৰি জনাব কেনে লাগিছে থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'